Grazie da parte! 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 Grazie da মাঞ্জলি অর্পণ করি আছে তেখেতর লগত রানী মা বিজেপি দলে শ্লোগান দিছিলে ৰুদ হৈ মেহেংগাই কি মা এইবাৰ বিজেপি চৰকাৰ এতিয়া আমি ভাৰতবৰ্ষৰ ৰাইজে এই কথা গম পাইছে যে আগতে মেহেংগাই মাৰ আছিলে এতিয়া অসমৰ মানুহৰ মূৰৰ ওপৰত মেহেংগাই মাধমাৰ পাইছে এই মাধমাৰৰ বিপৰীতে আজি অসমৰ মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ লৈ পেলাই ঘূৰি ফুৰে অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাজভাল খালি আজি এজন নিবনুৱা সংস্থাপন দিব নোৱাৰে যিবিলাক এম এল এ হৈ আছে সেই এম এল এ বিলাকক তেওঁলোকৰ উপ নিৰ্বাচন পাতি এম এল এ পাতিবলৈ পইচা খৰচ কৰে গতিকে ৰাজভঁৰালৰ পইচাৰ অপব্যৱহাৰ কৰা জনসাধাৰণৰ মূৰৰ ওপৰত কৰৰ পৰা বঢ়াই দিয়া যোৱা দহটা মাহত 96 বাৰ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কৰি আজি যাতায়াতৰ খৰচ বৃদ্ধি কৰি জনসাধাৰণৰ মূৰৰ ওপৰত যি মাথা মাৰ ফুটাইছে তাৰ বিৰুদ্ধে আমি কংগ্ৰেছ দলে গোটেই ভাৰতবৰ্ষ আৰু অসমৰ চুকে কোণে গ্ৰামাঞ্চলৰ ৰাইজৰ মাজত গৈ এই মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ আন্দোলন সৰ্ববৃহৎ আন্দোলন হিচাপে গঢ়ি তুলিব বিচাৰিছো আৰু তাৰ আজি আমি আৰম্ভণি কৰিছো জাগরণ।